মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলো ভালে আছানে? আজি মই তোমালোকৰ লগত অসম ৰাজ্যিক পাঠ্যপুথি প্ৰণয়ন আৰু প্ৰকাশন নিগম লিমিটেডৰ দ্বাৰা প্ৰকাশিত আৰু ৰাজ্যিক শিক্ষা গৱেষণা আৰু প্ৰশিক্ষণ পৰিষদৰ দ্বাৰা চতুৰ্থ শ্ৰেণীৰ বাবে প্ৰস্তুত কৰা আমি আৰু আমাৰ পৰিৱেশ এই কিতাপখনৰ 15 নং পাঠটো আলোচনা কৰিম। পাঠটোৰ নাম হ'ল গ্ৰহ আৰু নক্ষত্ৰৰ কথা। পাঠটোলৈ পোনপটীয়াকৈ যোৱাৰ আগতে তোমালোকে মোক এটা কথা কোৱাচোন। আমি যেতিয়া ৰাতি শুই যাওঁ তেতিয়া আমি চাৰিওদিশ অন্ধকাৰ দেখো আৰু ৰাতিপুৱা শুই উঠি যেতিয়া সূৰ্যটো পূবফালে উদয় হোৱা দেখো তেতিয়া আমি পোহৰ পাওঁ আৰু অলপ অলপ গৰম অনুভৱ কৰো। এইটো কিহৰ বাবে হয় জানানে? সূৰ্য যেতিয়া উদয় হয় সূৰ্যই পৃথিৱীখন পোহৰাই তোলে আৰু সূৰ্যৰ উত্তাপৰ বাবে আমি গৰম অনুভৱ কৰো। তাৰ মানে সূৰ্যৰ নিজা তাপ আৰু পোহৰ আছে। আৰু সূৰ্যটো হ'ল এটা নক্ষত্ৰ আৰু প্ৰতিটো নক্ষত্ৰৰে নিজা তাপ আৰু পোহৰ আছে। সূৰ্যটো আমাৰ পৃথিৱীৰ ওচৰত থকা বাবে আমি ভালদৰে দেখা পাওঁ আৰু আমি অলপ তাৰ গৰম বেছিকৈ অনুভৱ কৰো। আৰু যেতিয়া আমি ৰাতি আকাশলৈ চাওঁ তেতিয়া আমি আকাশত কি দেখা পাওঁ? জোনবাই দেখা পাওঁ, তৰা দেখা পাওঁ। আৰু আমি ভালদৰে যেতিয়া আকাশলৈ চাম বা মন কৰিম তেতিয়া আমি কি দেখো? কিছুমান তৰা খুব ধুনীয়াকৈ তিৰবিৰাই থাকে আৰু কিছুমান তৰা স্থিৰ হৈ থাকে। আৰু যিবোৰ তৰা তেনেদৰে স্থিৰ হৈ থাকে সেইবোৰেই হ'ল গ্ৰহ। গ্ৰহবোৰৰ কিন্তু নিজা তাপ আৰু পোহৰ নাথাকে। নক্ষত্ৰবোৰৰ যেনেদৰে নিজা তাপ আৰু পোহৰ থাকে গ্ৰহবোৰৰ কিন্তু নিজা তাপ আৰু পোহৰ নাথাকে। আৰু আমি যে বাস কৰো পৃথিৱী, এই পৃথিৱীখনো হ'ল এটা গ্ৰহ। আৰু যেতিয়া আন গ্ৰহৰ পৰা আকাশলৈ চাব তেতিয়া আমাৰ পৃথিৱীখনো এটা তৰাৰ নিচিনাই দেখা যাব। মনত ৰবনে তোমালোকৰ এই কথাখিনি? আমাৰ পৃথিৱীখন যেনেদৰে গ্ৰহ তেনেদৰে আৰু 7টা গ্ৰহ আছে। মানে আমাৰ পৃথিৱীখনৰ সৈতে মুঠতে 8টা গ্ৰহ আছে। আৰু সূৰ্যৰ সৈতে এই গোটেই গ্ৰহ কেইটাক একেলগে সৌৰজগত বুলি কোৱা হয়। আৰু গ্ৰহবোৰে সদায় নিজ নিজ কক্ষপথত ঘূৰি থাকে। কক্ষপথ মানে কি হয়তো তোমালোকে নাজানা। যেতিয়া তোমালোকে ওপৰ ক্লাছ পাবা তেতিয়া সৌৰজগত আৰু কক্ষপথৰ বিষয়ে বিতংকৈ পঢ়িবলৈ পাবা। তথাপি আজি মই তোমালোকক কক্ষপথৰ এটা থুলমূল আভাস দিওঁ। কক্ষপথ মানে একেবাৰে সহজতে বুজি লোৱা যে ৰাস্তা। প্ৰতিটো গ্ৰহ নিজ নিজ কক্ষপথত মানে নিজ নিজ ৰাস্তাত ঘূৰি থাকে আৰু গ্ৰহবোৰ ঘূৰি ফুৰা সেই ৰাস্তাটোকে কক্ষপথ বুলি কোৱা হয়। তোমালোকে এই বৰ্ডখনলৈ মন কৰাচোন। ইয়াত মই তোমালোকক কক্ষপথ আৰু সৌৰজগত আঁকি দেখুৱাবলৈ অলপ চেষ্টা কৰিছো। তোমালোকে চাবাচোন। সূৰ্যৰ লগত এই গোটেই গ্ৰহ কেইটাক একেলগে সৌৰজগত বুলি কোৱা হয়। মনত থাকিব নহয়? আৰু সূৰ্যৰ কাষত বা সূৰ্যৰ চাৰিওফালে প্ৰতিটো গ্ৰহ ঘূৰি ফুৰে নিজ নিজ কক্ষপথত মানে নিজ নিজ ৰাস্তা। তোমালোকে একদম সহজতে মনত ৰাখিবা যে এইবোৰ হ'ল গ্ৰহবোৰৰ ৰাস্তা। প্ৰতিটো ৰাস্তাত দেখা পাইছা সূৰ্যৰ একেবাৰে ওচৰত বুধ গ্ৰহ আছে। গতিকে বুধ গ্ৰহটো এই কক্ষপথটোত ঘূৰি ফুৰে। বুধৰ পিছত শুক্ৰ, শুক্ৰৰ পিছত পৃথিৱী য'ত আমি বাস কৰো, মংগল, তাৰ পাছত বৃহস্পতি, তাৰ পাছত শনি, ইউৰেনাছ আৰু নেপচুন। এই গ্ৰহবোৰে নিজ নিজ কক্ষপথত সূৰ্যৰ চাৰিওফালে ঘূৰি থাকে। মনত থাকিবনে? আৰু তোমালোকে নিশ্চয় এতিয়া কক্ষপথ কি বুজি পালা। মনত ৰাখিবা কক্ষপথ হ'ল গ্ৰহবোৰৰ নিজ নিজ ৰাস্তা। এতিয়া তোমালোকৰ মনত থাকিব নহয়? সৌৰজগতত 8টা গ্ৰহ আছে। বুধ, শুক্ৰ, পৃথিৱী, মংগল, বৃহস্পতি, শনি, ইউৰেনাছ, নেপচুন। মনত থাকিব? এই সকলোবোৰ গ্ৰহৰে কিন্তু আকাৰবোৰ বেলেগ বেলেগ। কোনোবা এটা যদি ডাঙৰ কোনোবা এটা আকৌ সৰু। আৰু সূৰ্যৰ একেবাৰে ওচৰত থকা গ্ৰহটো হ'ল বুধ। আৰু বুধ আটাইতকৈ সৰু গ্ৰহ। আৰু বুধ গ্ৰহটো যিহেতু সূৰ্যৰ একেবাৰে ওচৰত থাকে গতিকে সি খুব গৰম। আৰু সূৰ্যৰ পৰা একেবাৰে দূৰত থকা গ্ৰহটো হ'ল নেপচুন। সি দূৰত থাকে বাবে সূৰ্যৰ উষ্ণতা কমকে পায়। গতিকে নেপচুন আটাইতকৈ ঠাণ্ডা গ্ৰহ। আৰু সৌৰজগতৰ আটাইতকৈ ডাঙৰ গ্ৰহটো হ'ল বৃহস্পতি গ্ৰহ। মনত থাকিবনে তোমালোকৰ এইখিনিলৈ?
আৰু যেতিয়া আমি ৰাতিৰ আকাশলৈ চাওঁ তেতিয়া আমি কি দেখা পাওঁ আকাশত জোনবাই দেখা পাওঁ তৰা দেখা পাওঁ আৰু জোনবাইটো আমি একে ঠাইতে ৰৈ থকা দেখো জানো নেদেখো নহয়নে জোনবাইটো আমাৰ পৃথিৱীৰ চাৰিওফালে ঘূৰি থাকে যেনেদৰে গ্ৰহবোৰ সূৰ্যৰ চাৰিওফালে ঘূৰে তেনেদৰে জোনবাইটো পৃথিৱীৰ চাৰিওফালে ঘূৰে আৰু জোনবাই হ'ল পৃথিৱীৰ একমাত্ৰ উপগ্ৰহ যেনেদৰে পৃথিৱীৰ উপগ্ৰহ জোনবাই তেনেদৰে আন আন গ্ৰহ কিছুমানৰো উপগ্ৰহ আছে আৰু এই কথাটো তোমালোকে মনত ৰাখি থবা যে গ্ৰহবোৰ যেনেকৈ সূৰ্যৰ চাৰিওফালে ঘূৰে উপগ্ৰহবোৰ গ্ৰহবোৰৰ চাৰিওফালে ঘূৰে আৰু আমি কেতিয়াবা বাতৰি কাকত টিভি ৰেডিঅ' এইবোৰত কিছুমান বাতৰি পাওঁ যে আগন্তুক কেইদিন মানলৈ খুব বৰষুণ হ'ব বা খুব গৰম হ'ব এই খবৰবোৰ আমি কেনেদৰে পাওঁ জানানে বিজ্ঞানীসকলে খুব যত্ন কষ্ট আৰু চেষ্টা কৰি কিছুমান যন্ত্ৰ সাজি উলিয়ায় আৰু এই যন্ত্ৰবোৰ তেওঁলোকে ৰকেটৰ সহায়ত আকাশলৈ পঠিয়াই দিয়ে আৰু জোনবাইটো যেনেকৈ আমাৰ পৃথিৱীৰ চাৰিওফালে ঘূৰে সেই যন্ত্ৰবোৰো ৰকেটৰ সহায়ত পৃথিৱীৰ চাৰিওফালে ঘূৰে আৰু সেই যন্ত্ৰবোৰৰ জৰিয়তে আমি বতৰৰ আগজাননী পাওঁ আৰু এই যন্ত্ৰবোৰক কৃত্ৰিম উপগ্ৰহ বুলি কোৱা হয় বুজি পালানে আৰু কৃত্ৰিম উপগ্ৰহৰ জৰিয়তে আমি কি কাম কৰিব পাৰো তোমালোকে জানানে আমি যে টিভি চাওঁ তোমালোকে যে কাৰ্টুন চোৱা টিভি সেইবোৰ কিয় দেখা পোৱা বাৰু কৃত্ৰিম উপগ্ৰহৰ বাবে আমি টিভি যিকোনো ধৰণৰ সিনেমা সিৰিয়েল গান বা তোমালোকে ভাল পোৱা কাৰ্টুন বাতৰি এইবোৰ দেখা পাব পাৰো তাৰ পাছত মোবাইলত যে তোমালোকে কথা পাতা সেইগাও আমাৰ কৃত্ৰিম উপগ্ৰহৰ বাবেহে সম্ভৱ হৈ পৰিছে লগতে পৃথিৱীৰ আমাৰ যিবোৰ গছ-গছনি আছে নদ-নদী আছে বা ভূপৃষ্ঠৰ তলত যিবোৰ তেল ধাতু আদি আছে এইবোৰ আমি কৃত্ৰিম উপগ্ৰহৰ জৰিয়তে সেই সকলোবোৰৰ তথ্য পাব পাৰো মনত থাকিবনে গতিকে কৃত্ৰিম উপগ্ৰহ বা ইংৰাজীত যাক স্যাটেলাইট বুলি কোৱা হয় ইও আমাৰ বাবে খুব প্ৰয়োজনীয় আৰু এই কৃত্ৰিম উপগ্ৰহবোৰ মানুহে সাজি উলিওৱাৰ বাবে তাক কৃত্ৰিম বুলি কোৱা হৈছে মনত থাকিব তোমালোকৰ নিশ্চয় আৰু ভাৰতেও কিন্তু আমাৰ দেশ ভাৰতবৰ্ষই আকাশলৈ বহুকেইটা কৃত্ৰিম উপগ্ৰহ পঠিয়াইছে আৰু ভাৰতবৰ্ষই আকাশলৈ পঠিওৱা প্ৰথম কৃত্ৰিম উপগ্ৰহটোৱে হৈছে আৰ্যভট্ট গতিকে আজি মই তোমালোকৰ লগত গ্ৰহ আৰু নক্ষত্ৰৰ বিষয়ে থুলমূলকৈ অলপ আলোচনা কৰিলো যেতিয়া তোমালোকে ডাঙৰ শ্ৰেণী পাবা তেতিয়া তাৰ বিষয়ে আৰু বেছিকৈ বা বিতংভাৱে জানিবলৈ পাবা গতিকে আজিলৈ আহো সকলো ভালে থাকিবা থ্যাংক ইউ